Hello everyone, মই ৰিতুমণি আপোনালোক সকলোকে মোৰ এক নতুন ভিডিঅ' লৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টো হৈছে আমি আজি যাব ওলাইছো দলগাঁও মাজাৰ শরীফ। এয়া আমাৰ হৰাইঘাট দলং। এইফালে আমি কামৰূপ জিলা এৰি দৰং জিলা ঠুমালু হৈ দেখিব পাৰিছে। এয়া আমি ৰাতিপুৱা ঘৰৰ পৰা সোনকালে ওলাৰ বাবে আমি কোনো নাস্তা কৰি অহা নাছিলোঁ। তাৰ বাবে ইয়াত আমি কোনোবা কোনোবা মানে যোনে যি পায় তাকে খাই ল'ব ওলাইছে। এইফালে ইহঁত বহিছে, গোটেইবিলাকে মানে বস্তু অৰ্ডাৰ দিছে, আহি পোৱা নাই। আৰু মই এইফালে লৈছোঁ পুৰি আৰু চব্জি, এইফালে দুখন পুৰি আৰু চব্জি লৈছোঁ। ইয়াতে বহুত কম দাম, মঙলদৈ হোটেল এইখনত 30 টকা লৈছে। ঘৰৰ পৰা কোনোবা নাস্তা লৈ গৈছে, মিঠি আছে খাব নেকি। এইফালে মোৰ পুৰি খোৱা হৈয়ে গ'ল। এইফালে আমি হোটেলৰ পৰা ওলাই আকৌ গাড়ীত বহিলোঁ। লগত আমি মাজাৰ আহি পালোঁ। এয়া দেখিবলৈ পাইছে ইমান ধুনীয়াকৈ পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰাখিছে। খুব ধুনীয়াকৈ সজাই ৰাখিছে। অলপ আগত মানে ইয়াত উৰুচ হৈ গৈছে। এখন মাজাৰত মানে উৰুচৰ সময়ত মহিলাক মানে আহি মানে অহাটো মানা আছিল, তাৰ বাবে মহিলাসকল আহিব পৰা নাই। আমি বহুত দিনৰ পৰা মানে ইয়াত অহাৰ আশা আছিল। এয়া আমাৰ এতিয়া দোৱা হৈ গ'ল। লগত আমি ভিতৰৰ ফালে অলপ সোমাই আহি দেখিলোঁ ইয়াতে ইমান ডাঙৰ ডাঙৰ চৌকাবোৰ বনাই ৰাখিছে। মানে ইয়াত যেতিয়া উৰুচ হয়, উৰুচত বহুত মানে হাজাৰ হাজাৰ মানুহ আহে, আৰু যিমান মানুহ হয় সকলো মানুহক ইয়াতে ভাত খুৱাই পঠায়। আৰু লগত চৌকাবিলাক ইমান ধুনীয়াকৈ চাফ চিকুণ কৰি ৰাখিছে। কোনো এটা চৌকাত কোনো লেতেৰা কোনো ফালৰ পৰা নাই, চৌক মানে ধুনীয়াকৈ ৰাখিছে। আমি অহাৰ আগদিনাখন মানে ইয়াত বহুত মানুহ আহিছিল, মানে কৈছে ঘৰৰ মানুহে কৈছে কি ইয়াত মানে 5000 মান মানুহ আহিছিল। সেইবিলাক সকলো মানুহক ভাত খুৱাই পঠাইছে, তাৰ বাবে এইবিলাক বাচন বৰ্তন যিমান আছিল মানে সকলো। আৰু ইয়াতে এটা কথা কি মানে পাতত ভাত নিদিয়ে, যিমান মানুহ নহওক কিয় মানে বাচনতে ভাত দিয়ে। বাচনবোৰ এনেদৰে মাজি ৰ'দত ধুনীয়াকৈ শুকাব দিছে। লগত এটা ঢেঁকীও দেখিলোঁ, তাৰে লগত আপোনালোককো দেখালোঁ। আজিকালি ল'ৰা ছোৱালী ঢেঁকী চাগে চিনি নাপাব পাৰে। আজি দৰগাঁও শৰীফত আহি আমাৰ খুবেই ভাল লাগিলে। এনেদৰে আমাৰ লগত আপোনালোককো অকণমান দেখাই দিলোঁ ভিডিঅ'ত। যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।